আমাৰ বৰচলা সমষ্টি ঢেকীয় পৰা আৰম্ভ কৰি বি পি এফ সমষ্টিলৈকে দলীয় সমৰ্থক ভাৰতীয় জনতা পাৰ্টী অসম গণ পৰিষদ আৰু ইউ পি পি এলৰ এখন বিশাল জনসভা হৈছে আৰু আমি তাৰ পৰা পদব যে খোজকাঢ়িয়ে প্ৰায় তিনি কিলোমিটাৰ খোজকাঢ়ি দলীয় সমৰ্থকৰ লগত লৈ বৰ আনন্দ উৎসাহেৰে এটা পঞ্চল্লিছ এক বাজি পঞ্চল্লিছ মিনিটত মনোনয়ন পত্ৰ দিয়া হ'ল ৰাইজৰ বিপুল সঁহাৰি আৰু আশীৰ্বাদ আছে আৰু আমি ভাবোঁ যে আমাৰ নটা সমষ্টিৰ পৰা আমাৰ বিধায়কসকলে দলৰ কাৰ্যকৰ্তাই অশেষ কষ্ট কৰিছে এটা ৰেকৰ্ড সংখ্যক মাৰ্জিনত বিজয়ী হ'বৰ কাৰণে মই দলীয় কাৰ্যকৰ্তাক মই উৎসাহ জনাইছোঁ আৰু তেওঁলোকে যাতে এইকেইদিন খুব কষ্ট কৰি তেওঁলোকে নিৰ্বাচনৰ প্ৰচাৰ আৰম্ভ কৰে আৰু মানুহৰ ঘৰে ঘৰে যাব আমাৰ আমাৰ কোনো ডাঙৰ বিশেষ ৰেলী ৰেলী বা সভা নহয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ইয়াত ছখন সভা আছে আমাৰ গোটেই সমষ্টিটোত সাত তাৰিখ আৰু ন তাৰিখ বাকী বিধায়কসকলে দলৰ কাৰ্যকৰ্তাই নিৰ্বাচনী প্ৰচাৰ চলাই আছে ঘৰে ঘৰে যাব আৰু মোদীজীৰ যি দহ বছৰৰ সফলতা আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি আমাৰ তেখেতৰ কাৰ্যকলাপ বা আগৰ আমাৰ পাঁচ বছৰৰ যি সফলতা সেই সফলতাক উন্নয়নৰ আধাৰ লৈ পেলাই আমি ৰাইজৰ ওচৰত যাম উন্নয়নৰ কাৰণে আমি ৰাইজৰ ওচৰত যাম আৰু নিশ্চয় আমাৰ ৰাইজে শোণিতপুৰবাসী ৰাইজে আমাক আশীৰ্বাদ নিশ্চয় কৰিব আগৰ নিৰ্বাচন যিটো আমাৰ তেজপুৰ পুৰণি তেজপুৰৰ সংসদীয় সমষ্টিৰ যিটো নিৰ্বাচন আৰু আজিৰ শোণিতপুৰৰ যিটো নিৰ্বাচন এটা ৰেকৰ্ড সংখ্যক হ'ব মানুহৰ যথেষ্ট আনন্দ আৰু উৎসাহ আছে ৰাইজৰ আৰু আশীৰ্বাদো আছে নিশ্চয় ৰেকৰ্ড সংখ্যক ভোটতে আমি ইয়াৰ পৰা বিজয়ী হওঁ প্ৰতিদ্বন্দ্বিতা ছাৰ বিৰোধী লগাত আমাৰ প্ৰতিদ্বন্দ্বিতা কোনো নাই আমাৰ প্ৰতিদ্বন্দ্বিতা আমাৰ নিজৰ ভিতৰত আমাৰ বিধায়কসকলৰ মাজত প্ৰতিদ্বন্দ্বিতা আছে কোনজন বিধায়কে কিমান সংখ্যক ভোট দিব পাৰে চবৰ তেওঁলোকৰ ভিতৰত কম্পিটিশ্যন মণ্ডল সভাপতিসকলৰ মাজত প্ৰতিযোগিতা আছে কোন এইটো মণ্ডলে এইটো মণ্ডলে কম্পিটিশ্যন কৰিছে কোনটো মণ্ডলে বেছিকৈ ভোট দিব আৰু আমাৰ বুথৰ সভাপতি যিবিলাক দায়িত্বত আছে বুথৰ কাৰ্যকৰ্তাসকলৰ মাজত প্ৰতিদ্বন্দ্বিতা আছে গতিকে কোনটো বুথে বেছি পাৰ্চেণ্টেজত ভোট দিব গতিকে প্ৰতিদ্বন্দ্বিতা আমাৰ নিজৰ ভিতৰত আছে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাৰ মাজত আৰু আমাৰ বিধায়কসকলৰ মাজত আমাৰ কম্পিটিশ্যন আছে থেংক ইউ